ধৰ্মৰ শিক্ষাৰ্থী সকল আমি ইতিমধ্যে অনুশীলনী একৰ কৰ কিছুমান প্ৰশ্ন কৰিলোঁ আজি মই তোমালোকক কোৱেশ্চন নম্বৰ 8 ৰ পৰা পিছৰ কোৱেশ্চনছ কেটামান কৰি দিম হ্যাঁ আমাৰ কোৱেশ্চন নম্বৰ 8 ৰ প্ৰশ্নটো হৈছে তোমালোকৰ বাকসৰ ভিতৰত সংখ্যা লিখা এতিয়া তোমালোকে চোৱা আমাৰ ইয়া কোৱেশ্চনটো ইয়াতে দিয়া আছে 6059 ইয়াতে কিছুমান তোমালোকৰ আস্তানা আছে আৰু এনেকে ধৰণৰ খালী বাকস আছে দুটা বেলেগ বেলেগ ধৰণৰ প্ৰশ্ন মই তোমালোকক এইটো প্ৰশ্ন প্ৰথমতে কৰাই দিওঁ তাৰপিছত মই এইটোলৈ আহিম হা এতিয়া তোমালোকে চোৱা যে মই যেতিয়া এইটো 6059 আছে তোমালোকে ইতিমধ্যে এইটো কেনেকৈ মাতিব লাগে জানা এইটো এককৰ ঘৰ দশকৰ ঘৰ শতকৰ ঘৰ হাজাৰৰ ঘৰ তাৰমানে 6059 হয়নে এতিয়া তোমালোকক এই যে নৰ পৰা এনেকৈ এৰাল চিন দিয়া আছে এই বাকচটোলৈ এৰাল চিন দিয়া আছে আৰু তোমালোকে চোৱা নটো কাৰ ঘৰত আছে এককৰ ঘৰত আছে মানে তোমালোকে আচলতে এই বাকচত তোমালোকে স্থান মানুহ বহালি হ'ল নটো যেতিয়া এককৰ ঘৰত আছে এককৰ ঘৰত থাকিলে কি হয় নটো নিজে নয়ে থাকি যায় গতিকে ইয়াতে আমাৰ ন হ'ল নেক্সট তোমালোকৰ পাঁচৰ পৰা আঠডাল দি এইটো বাকচলৈ আহিছে পাঁচটো কাৰ ঘৰত আছে দহকৰ ঘৰত আছে পাঁচ দহ মানে কিমান 50 বা তোমালোকে এনেকৈও ভাবিব পাৰা দহকৰ ঘৰত আমি দহকৰ সংখ্যাটো লিখিলোঁ 5 এটা শূন্য আহিল তাৰপিছত তোমালোকে আকৌ চোৱা শূন্য আছে শূন্যৰ পৰা আঠডাল টানিছে এইটো হ'ল 0 কিন্তু তোমালোকে এতিয়া 0টো অকল এটা শূন্য কৰি লিখি দিলেও হৈ যাব কাৰণ 0টো আৰু বাৰে বাৰে তিনিটা শূন্য লিখি থকাৰ প্ৰয়োজন নাই হা গতিকে মই আচলতে মোৰ কিতাপত এনেকৈ আছিলে বাকচকেইটা মই অকল বেছিকৈ দিলোঁ এনেকুৱা ধৰণত আছিলে বাকচকেইটা দেই তোমালোকে প্ৰশ্নটো কিতাপতে চলিউশ্যনটো কৰিবা এতিয়া মোৰ শূন্য হৰ হৰ আছিলে গতিকে শূন্যটো মই এনেকৈ লিখি দিলোঁ শূন্য এবাৰ লিখা তিনিবাৰো লিখিব পাৰি কিন্তু মই তোমালোকক আগতেও কৈছোঁ তিনিবাৰ লিখাৰ আচলতে প্ৰয়োজন নাই নেক্সট আহিলা 6 ছয়টো কাৰ ঘৰত আছে হাজাৰত আছে গতিকে 6000 মানে 6 পিঠিত কেইটা শূন্য আহিব 3 গতিকে 6000 মানে বাকচত আমাৰ সংখ্যাকেইটা ভৰোৱা হ'ল ঠিক আছে এইবাৰ আমাৰ নেক্সট কুৱেশ্যনটো চোৱা তোমালোকৰ কিতাপত চিধা চিধি এই বাকচবোৰ নিদিয়াকৈও কৰি দিয়া আছে এনেকৈও দিব পাৰা মই অকণমান ডিষ্টিংক্ট হ'বলৈ বাকচ কৰি দিছিলোঁ দেই তোমালোকে নিদিয়াকৈও এনেকৈও চিধা চিধি সংখ্যাকেইটা লিখিব পাৰিবা কিতাপত তোমালোকৰ এইটো চোৱা প্ৰশ্নটো এতিয়া চোৱা তোমালোকৰ এইটো প্ৰশ্ন কিতাপত দিয়া আছে এইটো কুৱেশ্যন হা এইখিনি খালী বাকচটো ভৰাব লাগে এইবাৰ অংককেইটা দিয়া আছে তুমি খালী বাকচটো ভৰাব লাগিব এইবাৰ কি কৰিবা চোৱা এইটো 3টো দিয়া আছে অকল 3 গতিকে 3টো হ'ব এককৰ ঘৰত এইটো মই 3 লিখিলোঁ সংখ্যা এটা লিখিব দিছে এইটো 40 মানে কিমান 4×10 হয়নে দহকৰ ঘৰত আহিলে 40×4 এইটো হ'ল 800 শতকৰ ঘৰত আহিব 8 আৰু 6000 তাৰমানে হাজাৰৰ ঘৰত আহিল তোমালোকৰ 6 মানে সংখ্যাটো কি পালা 6842 এই একেধৰণে মই তোমালোকক আৰু এটা কুৱেশ্যন কৰি দিছোঁ প্ৰথমটো তোমালোকৰ কিতাপতে কৰাই আছে সেইটো তোমালোকে একো কৰিব নালাগে আৰু চাবা মাত্ৰ নিয়ম হিচাপে দি দিয়া আছে পিছৰটো কুৱেশ্যন মই তোমালোকক এইমাত্ৰ কৰাই দিলোঁ 3টো কৰাই দি আছোঁ তোমালোকে সেইটো প্ৰশ্ন ৰবা মই অকণমান মচি লৈ কৰাই দি আছোঁ দেই কুৱেশ্যনৰ নাম্বাৰ্ছকেইটা মচি দিওঁ মই এতিয়া এইটো প্ৰশ্নত তোমালোকক দিয়া আছে 3806 তাৰমানে তোমালোকৰ এককৰ ঘৰত কি আহিব এবাৰ একক ছয়ৰ পৰা আঠ টানি চাইটো এককৰ ঘৰ ইয়াতে আহিলে 6 দহকৰ ঘৰত কি আছে তোমালোকে নিশ্চয় গম পাইছা 0 আছে গতিকে 0 লিখা 0 দুবাৰ লিখাৰ প্ৰয়োজন নাই যে এইটাৰ ঘৰতে থাকক লাগিলে 8 শতকৰ ঘৰত আছে গতিকে এইফালে টানি আনিলে কিমান হৈ গ'লি 8 আৰু কি আছে হাজাৰৰ ঘৰত 3 গতিকে এইটো হৈ গ'ল হাজাৰৰ ঘৰত 3000 আৰু তোমালোকে ইতিমধ্যে জানা হাজাৰ বুলি ক'লে সংখ্যাটো লিখি তাৰপিছত 3টা শূন্য দিব লাগে একেধৰণে তোমালোকক মই নেক্সট কুৱেশ্যনটো কৰি দিছোঁ ইয়াৰে অ'কে চ' ইয়াতে তোমালোকক দিয়া আছে 2 তাৰপিছত ছেকেণ্ড লাইনডাল দিয়া আছে 40 শূন্য আৰু দিয়া আছে 1000 এইকেইটা দিয়া আছে দেই
এতিয়া মই এইটো বাকস উল্টা দুইটা অংক উল্টাকে আসলতে উল্টা ইটু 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 উল্টা হয় তোমালকে এবাৰ সোয়া এককৰ ঘৰত কি আছে এবাৰ দুই আছে ওটিকে ইয়াত আহিলে দুই দহকৰ ঘৰত 40 আছে ওটিকে দহৰ ঘৰত আহিছে সারি ইয়াত শূন্য আছে শূন্যটো জতেই না থাকক শূন্য স্থান মান সদায় শূন্য হয় আৰু 1000 মানে হাজাৰৰ ঘৰত আহিলে ওটিকে তোমালকে নিশ্চয় গম পালা কেনেকৈ এটো ধৰণৰ কোৱেশ্চনটো কৰিব লাগে ইয়াতে তোমালোকৰ क्वेश्चन अफ जी थार्ड दिया लास्टर तो तुम लोग निजे हमने निश्चय बुझी पासा मैं यार तुम लोग जाऊँ क्वेश्चन नम्बर नाइन प्रश्न नम्बर न तो तुम लोग आठ तो कितबते पारा न तो कि तुम लोग आपको बहित लगे दी कित बहि कर ठीक न नम्बर प्रश्न तो तुम लोग दिया तलर संख्याबूर তলৰ সংখ্যাবোৰৰ ঘেৰ দিয়া অংকবোৰৰ স্থানমান লিখা এইবাৰ তোমালোকে স্থানমান লিখিব লাগিব দেই তাৰমানে স্থানমান মানে কি আছিলে কোনটো স্থানত থাকে সেইটো হৈছে তোমালোকৰ স্থানমান 4 8 9 1 ঘেৰ দিয়া মানে এটো আঠটো এটা আঙুঠিৰ ভিতৰত ভৰাই দিয়া আছে গুলকে ভৰাই দিয়া আছে এটোকে আমি ঘেৰ দিয়া বুলি বুজি পাইছো তাৰমানে এই যে তোমালোকৰ দিয়া আছে 4891 এই সংখ্যাটোত তোমাৰ আঠত যিহেতু ঘেৰ দিয়া আছে তার মানে তুমি আঠর স্থান মানটো উলিয়াব লাগে দেই আমি কেনেকৈ লিখিম সোয়া মই তোমালোকক ইতিমধ্যে বুজাওঁতে কৈছিলে তোমালোকে লিখিবা আঠর স্থান মান কাৰণ আঠত ঘেৰ দিয়া আছে আঠর স্থান মান তেনে কিমান হ'ব সমান আঠটো কোট আছে সোয়া কাৰ ঘৰত আছে কোনটো ঘৰত আছে একক দহক শতকৰ ঘৰত আছে হয়নে ওদিকে তোমালোকৰ আঠর স্থান মান হ'ব আঠ হ শতকৰে হ লিখিছো আৰু আঠ হক যদি তুমি অংকৰে লিখি দিয়া কি হৈ যাব नेक्स्ट वाल कर ख नम्बर तो हल 3564 एटा छय दिया आछे घेर तार माने मय एबार छय स्थान मान उलियाब लागे छय स्थान मान छय तो कोनटो स्थानत आछे गन्ति करा एकक दहकर घरत आछे तार माने छय दह आर छय दह माने किमान तोमालोके जानाय किमान लिखा छय दह माने उत्तर तो पाई गलो बुझी पासा ना एबार आमी जाओ क्वेश्चन नम्बर ग ग तो हल तुम लोग 2084 इते तुम लोग घेर दिया आछे 4 तार माने 4 स्थान मान लिख लगे 4 तो कोनटो स्थान आछे 4 तो কত আছে এককৰ ঘৰত আছে হয়নে আৰু এককৰ ঘৰত থাকিলে তোমালোকে কি লিখিবা তেনে হলে 4.1 লিখিলে হল আৰু 4.1 টো মানে 4 হয় হয়নে ওদিকে একটো 4 লিখি দিলে সিধা সিধি হ'ব এবাৰ ক খ উমত খট কৰো আ ঘ নম্বৰ প্ৰশ্নটো হৈছে তোমালোকৰ 3600 তাত ঘেৰ দিয়া আছে 3 गति के स्थान मान लगे तीन तो कौन स्थान आसे एकक दहक शतक हजार स्थान आसे तार माने हो गल एकटो 3000 हाँ 3000 तो संख्या लिखे दिया तीन पीछे हजार हम कटा शून्य आए तीन शून्य आ ठीक आसने ओके एबार तुम लोग मैं तो बार कर दूँ तार पिछर तो तुम लोग निजे अंक तुम लोग दे এবার উম্মত হল 5304 শূন্যত ঘেৰ দিয়া আছে শূন্যত ঘেৰ দিয়া আছে মানে শূন্যৰ স্থান মান লাগে শূন্যৰ স্থান শূন্যটো কোনটো স্থানত আছে শূন্যটো হৰ স্থানত আছে গতিকে এটো শূন্য হ অ সৰি দহকৰ স্থানত আছে শূন্য দহ কিন্তু তোমালোকে মন কৰা শূন্য দহ মানে শূন্য
শূন্য তো জটিল থাকক বা সিধা সিধি তোমালকে এটু নিলিখাকে সিধা যদি এটু লিখি দিয়া শূন্য বলিও হয়ে যাব তোমালকে কিন্তু ইয়াতে এটা বহুত ইম্পর্টেন্ট মনত রাখিবলগা কথা সেইটো হৈছে শূন্য তো জটিল থাকক লাগিলে এককর ঘরত থাকক দহকর ঘরত থাকক শতকর ঘরত থাকক হাজারর ঘরত থাকক তুমি লাগিলে নেক্সট ক্লাসত পাবা নেক্সট অনুশীলনী পিছৰ অনুশীলনীত পাবা অযুতৰ ঘৰ পাঁচটা অংক বিশিষ্ট সংখ্যা হলে যতেই নাথাকক শূন্যৰ স্থানমান সদায় শূন্য হয় এইটো বহুত ইম্পৰ্টেণ্ট কথা মনত ৰাখিবা দেই তেনেহ'লে প্ৰথম চাটো তোমালোকে নিজেই কৰিবা এইবাৰ মই যাওঁ তোমালোকৰ দহ নম্বৰ প্ৰশ্ন দহ নম্বৰ প্ৰশ্নটো হ'ল দহ নম্বৰৰ কটো হ'ল চাৰিটা আছে কটো হ'ল চাৰিটা অংকেৰে চাৰিটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি ঠিক আছে গতিকে তোমালোকৰ প্ৰশ্নটো কি কৈছে চাৰিটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি তোমালোকে উত্তৰ বুলি কৈ লিখি দিলেই হ'ল সংখ্যাটো আখৰেৰে বাক্যটো লিখিও দিব পাৰা কিন্তু মই তোমালোকক চিধা চিধি অংকটোৱেই লিখি দিছোঁ আটাইতকৈ সৰু তোমালোকে এতিয়া অংকবোৰ চোৱা কেইটা অংকৰে লিখিব লাগিব চাৰিটা অংকৰে তাৰমানে আমাৰ হাতত চাৰিটা ঠাই আছে একক দহক শতক হাজাৰ আছে হা তোমালোকে এতিয়া চাৰিটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো লাগে কি আছিলে বাৰু তোমালোকৰতো একেবাৰে সৰু অংককেইটাৰ পৰা চাই যোৱা শূন্য এক দুই এনেকৈ নলৈকে যাম গতিকে আমি কি কৰিম শূন্য শূন্যটো চবতে হ'ব নোৱাৰে সেইকাৰণে মই কি কৰিম তিনিটা শূন্য দিলোঁ আৰু ইয়াতে এক লিখি দিলোঁ কাৰণ আমি বাওঁহাতত একদম বাওঁহাতত আমি জানো শূন্য লিখিব নোৱাৰোঁ সেইকাৰণে চাৰিটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো হ'ল তোমালোকৰ কিমান এক হাজাৰ হ'ব এইবাৰ খটো আছে চাৰিটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো মই ইয়াতে মচি প্ৰশ্নটো কৰি দিছোঁ সৰুটো ঠাইত মই এতিয়া ডাঙৰ লিখিলোঁ দেই এইবাৰ লিখিব লাগিব চাৰিটা শ নম্বৰটো চাৰিটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো এইবাৰ তোমালোকে মন কৰা তোমালোকে পুনৰ বাৰে বাৰে লিখিব পাৰা আটাইতকৈ ডাঙৰ অংক কি আমি জনা শূন্যৰ পৰা গণতি কৰাছোঁ শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন নটো আটাইতকৈ ডাঙৰ অংক গতিকে তুমি বাওঁহাতৰ পৰা এককৰ ঘৰতো ন বহুৱা দহকৰ ঘৰতো ন ন তাৰমানে আমি উত্তৰটো পালোঁ কিমান ন হাজাৰ নশ নিৰান্নব্বৈ হ'ল এইবাৰ আমাৰ গ নম্বৰ প্ৰশ্নটো হ'ল চাৰিটা বেলেগ বেলেগ অংকৰে ইয়াতে আমি একে একে অংক লিখিছিলোঁ হয়নে আমাক কোনো ধৰণৰ একো কথা কৈ দিয়া নাছিলে যে বেলেগ হ'ব লাগিব নে একে হ'ব লাগিব সেইকাৰণে মই ইয়াতে একে একে সংখ্যা লিখি দিছোঁ আটাইতকৈ ডাঙৰটো এইবাৰ কিন্তু গ নম্বৰ প্ৰশ্নটোত তোমালোকক লিখিছে চাৰিটা বেলেগ বেলেগ অংকৰে মই প্ৰশ্নটো আকৌ নিলিখোঁ আৰু দেই ইয়াতে মই লিখি দিছোঁ বেলেগ বেলেগ অংকৰে লিখিব পৰা আটাইতকৈ এটা বাৰ লাগিব সৰু সংখ্যা আৰু নেক্সট টাইমত লাগিব ডাঙৰ সংখ্যা এইবাৰ মন কৰা দেই বেলেগ বেলেগ অংকৰে ব্যৱহাৰ কৰিব দিছে হা আটাইতকৈ লাগিব মোক সৰু সংখ্যা এতিয়া তোমালোকে জানা তোমালোকৰ হাতত আটাইতকৈ সৰু সংখ্যা বাৰু কি কি আছে তোমালোকৰ অংককেইটা শূন্য এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন এইকেইটা হ'ল আমাৰ হাতত থকা অংক ইয়াতে তুমি চাৰিটা অংকৰে লিখিব লাগিব গতিকে আমাৰ চাৰিটা ঠাই আছে অৰ্থাৎ একক দহক শতক হাজাৰ আছে হা এতিয়া আমি কি কৰিম যেতিয়া আমি চাৰিটা অংক বিশিষ্ট বেলেগ বেলেগ সংখ্যা আৰু সৰুটো লাগে তুমি আটাইতকৈ সৰু অংককেইটা চোৱা শূন্য এক দুই আৰু তিনি আটাইতকৈ সৰু অংককেইটা কিন্তু শূন্যটো তুমি যদি আগত একেবাৰে আচলতে তুমি সৰু পৰা ডাঙৰলৈ বহাই গ'লেই হয় কিন্তু শূন্যটো আমি একেবাৰে বাওঁহাতত লিখিব নোৱাৰোঁ সেইকাৰণে মই কি কৰিম আটাইতকৈ তাহিলে শূন্য লিখিব যেতিয়া নোৱাৰোঁ তাৰপিছত লিখিব পৰা সংখ্যা কি এক এক লিখি দিলোঁ বেলেগ বেলেগ সংখ্যা বুলি কৈছে গতিকে মই আকৌ এক ব্যৱহাৰ কৰিব নোৱাৰোঁ কিন্তু শূন্যটো পাৰোঁ এইবাৰ মই শূন্য লিখিম শূন্য একদম বাওঁহাততে নোৱাৰি ডাঙৰ স্থানৰ পৰা বহাই যাবা ডাঙৰ মানে তুমি সৰু অংকটো কৰিব লগা লাগে ডাঙৰ স্থানত সৰু অংক তেতিয়া তোমালোকৰ সৰু সংখ্যা পাই যাবা এইটো ডাঙৰ স্থান
হয়নে তাত সৰু অংক বহুৱাবা কিন্তু শূন্য যেতিয়া বহাব নোৱাৰো সেকাৰণে মই ওৱান বহালো আৰু কি কৰিলো মই এতে শূন্য বহালো দুই নম্বৰ স্থানত একো প্ৰবলেম নাই একেবাৰে বাহাতে লিখিব নোৱাৰো হা তাৰ পিছত নেক্সট সৰু অংক কি আছে দুই আছে ওটিকে মই দুই লিখিলো আৰু তাৰ পিছত সৰু অংক হ'ল তিনি তাৰ মানে আমাৰ চাৰিটা বেলেগ বেলেগ অংকৰে লিখিব পৰা আটাইতকৈ সৰু অংকটো সংখ্যাটো হ'ল এক শূন্য দুই তিনি ধৰিব পাৰিছা চাগে ন এইবার মই এলিয়ারে আরো একটা প্রশ্ন আছে ঘ সেটু করে দিও কিন্তু আমার এটা অনুকূলে শেষ হব চারিটা বেলেগ বেলেগ অঙ্কের লিখিব পড়া আটাইতকৈ ডাঙর সংখ্যাটো লাগে এবার যেটা তোমালোকক মই মাত্র কলো সরু সংখ্যা লিখিব লাগিলে তুমি একদম ডাঙর স্থানত সরু অঙ্কটো লিখিবা হ্যাঁ যেহেতু শূন্য নোৱাৰো লিখিব সেই কারণে মই ইয়াত এক লিখিছো আৰু বাকিটো লিখিলো এবার যেতিয়া মই ডাঙর স্থানৰ অঙ্ক লিখিম হ্যাঁ ডাঙৰ স্থানতো লিখিব লাগিলে তোমালোকে আগৰ দৰে যিহেতু চাৰিটা ঠাই লাগে এটা দুটা তিনিটা চাৰিটা ঠাই দি লোৱা আৰু ডাঙৰ অংকৰ পৰা বহুৱা আৰম্ভ কৰা আটাইতকৈ ডাঙৰ হ'ল ন গতিকে ডাঙৰ স্থানত ডাঙৰ অংক মানে মন কৰিবা দেই ডাঙৰ স্থানত ডাঙৰ অংক সংখ্যাটো ডাঙৰ ডাঙৰ স্থানত সৰু অংক সংখ্যাটো সৰু ন হ'ল তাৰপিছত ডাঙৰ অংকটো ডাঙৰৰ পৰা সৰুলৈ বঢ়াই যোৱা আঠ হ'ল বেলেগ বেলেগ কাৰণ আঠ আকৌ নোৱাৰা গতিকে তাৰপিছত ডাঙৰ অংক হ'ল সাত সাতটো হৈ গ'ল তাৰপিছত ডাঙৰ অংক হ'ল ছয় তাৰমানে তোমালোকে এতিয়া কি পালা চাৰিটা বেলেগ বেলেগ অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো পালা ন হাজাৰ আঠশ ছয়সত্তৰ হ'ব এতিয়া তোমালোকৰ এইটো অনুশীলন ইয়াতে শেষ হৈছে ইয়াৰ পিছৰ পাঠত আমাক লাগিব পাঁচটা অংকৰ সংখ্যা সেইটো আমি নেক্সট ক্লাছত কৰিম আজি থৈছোঁ থেংক ইউ